অসমৰ বাবে দুখৰ খবৰ। বিশ্ব মহিলা বক্সিংৰ কোৱাৰ্টাৰ ফাইনেলৰ পৰা বিদায় লাভলিনা বৰগোহাঁইৰ। 2021 চনৰ টকিঅ' অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনা বৰগোহাঁই তুৰস্কৰ ইস্তানবুলত চলি থকা IBA বিশ্ব মহিলা বক্সিঙৰ কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত হৈছে। IBA স্বীকৃতিপ্ৰাপ্ত ফেয়াৰ চান্স টীমৰ খেলুৱৈ কিণ্ডি নাগাম্বা ডিজেনকেৰ হাতত 4 পইণ্টত পৰাস্ত হয় লাভলিনা বৰগোহাঁই। উল্লেখ্য যে লাভলিনা বৰগোহাঁই পৰাস্ত হৈছে যদিও এতিয়াও IBA বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত বৰ্তি আছে অসমৰ আনগৰাকী সফল মহিলা বক্সাৰ অংকুশিতা বড়ো। News Desk Report, News Nest. বহাগী উৎসব উদযাপন সমিতি মালয়বাড়িয়ে এইবেলি সগৌরবে পালন করব রূপালী জয়ন্তী বর্ষ। সেই উপলক্ষে চলিত বর্ষর 17 আর 18 মেত মালয় ক্ষেত্রত আয়োজন করা হয়েছে দুদিনিয়া বর্ণাঢ্য কার্যসূচীর। 17 মেৰ সাংস্কৃতিক মঞ্চ মুখরিত হব 4th অসম আরক্ষী বাহিনীর দ্বারা পরিবেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেখৰে চন্দ্ৰমা কালে ভাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মেৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। বোলাও হরি এ মজা ভালে আছে একো না বেয়া না বাবা সুধাকে সুধি যাও ও এনেকে ছোৱালী হাত দাগি নিদিবা কমলা ভনী কলে মনত পৰি যা। আহক মালয়বাড়ির মালয় ক্ষেত্রলৈ 17 আর 18 মেত আর উপভোগ করক এইবেলি রূপালী জয়ন্তী বর্ষর সাংস্কৃতিক অনুষ্ঠানের কার্যসূচী। আপুনি গেষ্ট্রিক গেষ্ট্রিক আলসার লিভারত চর্বি পাইলস ভোক নলগা পেটর বিষ বুকুর জ্বলাপোড়া টেঙা উগাৰ পেটত বুট বুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আর 9706532197।